মাত্র মানৱ সমাজৰ পৰা এইটো ক্ষমা বিচাৰিছো। যিটো ঘটনা ঘটিছে সেই ঘটনালে আমাৰ এটা দেৰি হল, দেৰি এনেকুৱা হল আমি কোনো এটা জাতীয় সংগঠনৰ ওচৰত গৈ আমাক গৈ না বা কিবা এটা সমস্যা আমি জানাব কাৰণ আমাৰ দেৰি হৈছে, তাৰ কাৰণে আমি দুঃখিত। আৰু দুঃখিত আমি গোটেই শিৱসাগৰ সমাজৰ মানৱ সমাজ দুঃখিত আছে। আৰু ছয় দিনৰ ভিতৰতে গৈ আমি গৈছো কিন্তু ডাইৰেক্ট আমি যাব পাৰে তাৰ কাৰণে দুঃখিত। গতিকে মই আৰু বেছি ক'ব নিবিচাৰো। আজি যিটো হল বহুত কৰিলো আপোনাৰ বসন্ত ডাঙৰীয়া বহুত কিছু কৰিব কথাটো ক'লো আপোনালোকক, আমাৰ মন্ত্ৰী মহোদয়ে কথাটো ক'লে, তেখেতেও যিখিনি কথাটো কৈছে আমি নিশ্চয় পালন কৰিম। বাকীখিনি কথা কিছুমান থাকে এইবিলাক আমি পালন কৰি আছো। গতিকে মই এতিয়া বেছি নকৈ পেলাই যিটো আমাৰ দুখ প্ৰকাশ কৰিছে আমাৰ শিৱসাগৰৰ মোৰ বয়স মানুহ বা যিখিনি মেন মুৰব্বী আপোনাৰ ওচৰত আমি আহিছো, আমি ক্ষমা বিচাৰিব যিটো দুখ হৈছে সেইখিনি আপোনাৰ লগত যেনেকৈ আজি আমাৰ সভাৰ যিটো নিৰ্ণয় যিটো মৰ্মস্থিৰে যিটো হৈছে সেই হিচাপত আপোনাৰ লগত আমি আজি আহি উপস্থিত হৈ সেইখিনি আমি আপোনাৰ সন্মুখত সাজি হৈছোঁ। আজি বিক্ৰীম ছোৱালীজনীৰ পৰিবাৰৰ আমি অৱস্থাটো দেখিছোঁ আৰু আপোনালোকৰ এইখিনি আজি কথাটো দাঙি ধৰিছে, এইখিনি হেল্প এটা হ'ব লাগে। তাৰ কাৰণে আপোনালোকৰ সন্মুখত আমি উপস্থিত হৈ 2,00,000 টকাৰ এইখিনি আমি আজি আপোনাক ঘোষণা কৰিছোঁ। আজি মাৰৰ সমাজ শিৱসাগৰৰ পৰা 2,00,000 টকা আমি তেখেতক অনুদান ৰাখি দিবলৈ অনুৰোধ।